Hello everyone, Sagatam the Nancy Lukumoni Bulafras and La Hoko Luke. Ahakar Hoko Palease, Kukolease, Azimueta, Maso recipes, I can believe have his often alcohol logo. Hey, Maso's recipes, I can hear two money upon sub masote and Bebohako Bonabo Paribo. My Roma say hog, Zima say hog, my as a bit peleg masse. বনাম মাছটো হৈছে পিঠিয়া মাছ বহুতে চিনি পায় আৰু এটো খুব আগতে ওলাইছিলে এতিয়া কমহে ওলাই আজি মই হেতু মাছৰ তেলজুল বনাই দেখাম আপোনালোকক আৰু এতিয়া চাৰিটা মানে বাজিছে এতিয়া মই পাকঘৰলৈ যাম আৰু ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যিসকল মোৰ চেনেলত নতুন আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকন প্ৰেছ কৰিব বেলেগৰ পেজটো যেতিয়া মোৰ ভিডিঅ'টো ন'টিফিকেশ্যন পাই যাব প্ৰথমতে ভিডিঅ'বিলাক চাব পাৰিব এতিয়া বলকচোন এতিয়া প্ৰথমতে মোৰ লগত ৰেচিপিটো চাই লওক আৰু কমেণ্ট কৰি জনাবলৈ একদম নেপাহৰিব ৰেচিপিটো কেনেকুৱা হৈছে মই বহুতবাৰ বনাই খাইছোঁ আপোনালোকে বনাব আৰু খাব আৰু কমেণ্ট কৰি জনাবলৈ নেপাহৰিব বলক পাকঘৰলৈ যাওক এয়া মিঠিয়া মাছ লৈ লৈছোঁ নিমখ হালধি সানি থৈছোঁ এইখিনি ফ্ৰাই কৰিম আৰু লগতে এয়া আদা নহৰু এইখিনি মই পেষ্ট বনাম দেই আৰু ইয়াত জলকীয়া আৰু এটা ডাঙৰ পিঁয়াজ এইখিনি একেলগ কৰি গোটেইখিনি পেষ্ট বনাম আৰু এই আলু কাটি লৈছোঁ একদম চিম্পুলকৈ বনাম ৰেচিপিটো চবেই বনাব পাৰিব খাব পাৰিব আৰু চাই থাকক এইটো ৰেচিপি যিটো বনাম আপুনি অকল পিঠিয়া মাছ বুলিয়ে নহয় ৰৌ বাহু যি মাছ আপুনি চবৰ লগতে বনাই খাব পাৰে একদম চিম্পুলকৈ বনাম মই এয়া তেল এতিয়া কেৰাহীত তেল দি লৈছোঁ মই দেখুৱা নাই আৰু এতিয়া মাছখিনি মই ফ্ৰাই কৰি ল'ম এয়া ধনিয়া পাতো মই এনেই পিচি ল'ম কিন্তু আপোনালোকে নাথাকিলেও কোনো কথা নাই থাকিলে দিব পাৰে আৰু এয়া আদা নহৰু আৰু পিঁয়াজ জলকীয়া এটা পেষ্ট আৰু এইফালে মাছখিনি এতিয়া ফ্ৰাই হৈ আছে মাছখিনি ফ্ৰাই হৈ গ'ল পূৰা কাৰাকৈ ফ্ৰাই কৰি ল'লোঁ এতিয়া ইয়াতে একেখিনি তেলতে আলুখিনি ফ্ৰাই কৰি ল'ম আলুখিনি বেছি ফ্ৰাই নকৰিলেও হ'ব অকণমান চেলো ফ্ৰাই কৰি লৈছোঁ এয়া এইখিনি হৈ গৈছে এইখিনি তেলতে আপুনি মই এতিয়া মাছখিনি বনাম এইখিনি মাছ মই এতিয়া আৰু অকণমান তেল দি দিম যিহেতু এখন তেল জোলৰ জোল হ'ব বেছি নহয় এই অকণমান দিছোঁ বেছি দিব নালাগে নিদিলেও কথা নাই মই অকণমান তেল দিছোঁ আৰু আৰু লগতে এতিয়া তেলখিনি গৰম হ'বলৈ দিম তেলখিনি গৰম হৈয়ে আছে এয়া চাইছোঁ এতিয়া ইয়াতে অকণমান কিমানকণ দিছোঁ দেখিছেনে হাতৰ এইখিনি মুঠি যিমানকণ আহিছে ইমানকণ কাল জিৰা দি দিছোঁ তেতিয়া খাবলৈ খুব ভাল হয় বেলেগ দিব নালাগে আপুনি গোটা জিৰা চোটা জিৰা আৰু টেষ্টি হয় এই আদা নহৰু আৰু পিঁয়াজৰ দি পেলাই একদম গেছটো হাইটেড হ'ব একদম হাইটেড হৈ এক মিনিটমান সময় পূৰা এইখিনি লৰাই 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 একদম পূৰা ফ্ৰাই কৰি ল'ব গেছটো হাইটেড থাকক মিডিয়াম কৰিব নালাগে হেৰি কৰিব নালাগে তেতিয়া পটককৈ বস্তুখিনি ইয়াৰ গুণটো নাইকিয়া হ'ব আদা নহৰু পিঁয়াজৰ গুণটো আৰু সোনকালে ভাজ খাব আৰু লগতে এয়া ধনিয়া পাউডাৰ এচামুচ দিছোঁ আৰু জলকীয়া টকীয়া গুড়ি ইমানখিনি দিছোঁ দেখিছে নহয় আৰু এতিয়া পানী দি পেলাই এইখিনি হেৰি কৰি ল'ম ইয়াতে মই এতিয়া অকণমান পানী দি এইখিনি মছলাখিনি পূৰা ঘুটি ল'ম এইখিনি মছলা বনাই লৈছোঁ এনেকৈ বনাই ল'ব তেতিয়া ভাল কালাৰটো খুব বঢ়িয়া আহে এইখিনি বনাই লৈছোঁ আৰু সেইফালে চাওক আপুনি এয়া গেছটো মই এতিয়া একদম মছলাও দিম এইখিনি গোন্ধটো একেবাৰে নাইকিয়া হৈ গৈছে দেখিছোঁ নাই পিঁয়াজ আদা নহৰু কালাৰটো চেঞ্জ হৈ গৈছে এতিয়া ইয়াতে মই কি কৰিম গেছটো কিন্তু মই এতিয়া একেবাৰে ল' কৰি থৈছোঁ এতিয়া ইয়াতে মই যিখিনি মছলা বনাই লৈছোঁ সেই মছলাখিনি দি দিম একেবাৰে বনাবলৈ সহজ এতিয়া মছলাখিনিৰ লগত এইখিনি ফ্ৰাই কৰি ল'ম এয়া মছলাখিনিৰ লগত পূৰা ধুনীয়াকৈ এইখিনি ফ্ৰাই কৰি ল'ম আৰু এতিয়ালৈকে নিমখ দিয়া নাই এতিয়া মই ইয়াতে নিমখ দিম আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব মই এতিয়া ইয়াতে নিমখ দি দিছোঁ ইমানখিনি যিহেতু মই মাছ ফ্ৰাই কৰোঁতেও দিছোঁ আৰু এইখিনি মছলাখিনি তলত নালাগিবৰ কাৰণে মই অকণমান এতিয়া পানী দি দিম পানী দিলে কি হ'ব মছলাখিনি পানীত এক মিনিটমান সময় ধুনীয়াকৈ মই তেলটো নোলোৱালৈকে মছলাখিনি ফ্ৰাই কৰি ল'ম এখন ঢাকনা মাৰিব দৰকাৰ নাই এনেকৈয়ে সিজি যাব এই মছলা গোন্ধ ওলাইছেই এইখিনি এতিয়া অকণমান তেলটো নোলোৱালৈকে ফ্ৰাই কৰি ল'ম এয়া দেখিছে নহয় তেলটো ওলাই গৈছে আপুনি এইটো ষ্টেজতে মই ধনিয়া পাতখিনি যিখিনি মই পেষ্ট বনাই লৈছিলোঁ সেইখিনি দি দিছোঁ আৰু দি পেলাই আপুনি এইটো সময়তে দিব দেই পাছত দিব নালাগে নাথাকিলেও আপুনি এইটো অপশ্যনেল হয় আপুনি নিদিবও পাৰে এইটো দিলে মানে আপোনাৰ খাবলৈ অকণমান টেষ্টি হয় যে আপোনাৰ ঘৰত ধনিয়া নাই আপুনি বোলে এইটো নিদিলে কাৰীখন ভাল নহ'ব খাবলৈ জোলখন ভাল নহ'বলৈ সেনেকুৱা কথা নাই আপুনি নিদিলেও হ'ব মই আছে গতিকে দি দিছোঁ এইখিনি এতিয়া ধনিয়া পাতৰ লগতো ভালদৰে অলপমান এক আধা ছেকেণ্ডমান ফ্ৰাই কৰি লওঁ এই চাইডে চাইডে দেখিছে ডিঙিঙিয়ে তেল ওলাইছে মানে মছলাটোৱে তেলটো এৰি দিছে এইটো ষ্টেজতে আপুনি কি কৰিব এই আলু পিটিকা দি দিব আৰু গেছটো মিডিয়াম কৰি ৰাখিব হাই কৰিব নালাগে
মিডিয়াম কই মশলাখিনি লগত আলুখিনি ভাজি লব মশলাখিনি একদম আলুখিনি ভিতৰলৈকে সোমাই নিজালৈকে ভাজি লব আধা সেকেন্ড মান এয়া আধা সেকেন্ড মান মই এনেকে ভাজিয়ে থাকিলো এতিয়া ইয়াতে মই লাতলন লাগি ধৰিছে কিমানটো পানী খায় আপোনালোকে কিমানটো জুল খায় আপোনালোকৰ হিচাপত দিব মই কিমানটো খাওঁ সেইটো মই হিচাপত দিম এতিয়া মই এখিনি বেছি ঢেৰি নকৰোঁ আলুখিনি সিজিব পৰাকৈ একদম কি কৰিম চিমত দি থৈ দিম চিমত দি থ'লে কি হ'ব ঢাকনা মাৰি পেলাই অলপ দেৰি থ'ম এয়া এখানি উতলি আহিছে মাছখিনি দি দিব এইটো ষ্টেজতে মাছখিনি দি আপুনি মাছখিনি এবাৰ এলুটি এবাৰ হিলুটি কৰি কৰি হেৰি কৰি দিব দেই সিজাৰ পিছত সেনেকৈ কৰি পেলাই হেৰি কৰি দিব দেই কালাৰটো কেনেকৈ আহিছে ধনিয়া পাত দিয়াৰ কাৰণে পূৰা গ্ৰীণ গ্ৰীণ এটা কালাৰ আহিছে খুব টেষ্টি হ'ব খাবলৈ আৰু এতিয়া আলুখিনি সিজক সিজিবলৈকে মই এতিয়া ঢাকনা মাৰি থৈ দিম আৰু অন্ততঃ আলুখিনি সিজিলে এখন কাৰীখন অলৰেডি ৰেডি হৈ গৈছে পানীটো অকণমান কমক আলুখিনি সিজক আৰু মিডিয়ামত একদম চিমত থ'ম মাজে মাজে চাম কাৰীখন ৰেডি হৈ গৈছে তাৰপিছত আপোনালোকক দেখাম হোৱাৰ পিছত এয়া মোৰ পিঠিয়া মাছৰ কাৰীখন ৰেডি হৈ গৈছে আৰু কেনেকুৱা হৈছে একদম তৎক্ষণাত আধা ঘণ্টাও নালাগে আপুনি বনাব খাব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধনিয়া পাতটো নিদিলেও হয় আপোনালোকক কৈছোঁ আৰু ধনিয়া পাতটো দি ঢাকিলে দিব আৰু বনাই খাব আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব